ভারতে G20 সফলভাবে সভাপতিত্ব করলে দক্ষতারে সভাপতিত্ব করলে ভারতে G20 আর এতিয়া ভারত বিশ্বর বাবে এটা ব্যাপক চর্চার বিষয় হয়ে পড়েছে এই বিষয়টো এটা ব্যাপক চর্চা লাভ করেছে বিশেষভাবে পাকিস্তানৰো বিশেষজ্ঞসকলে নিজৰ নিজৰ মত প্ৰকাশ কৰিছে যে ভাৰত এতিয়া ক'ত গৈ পালেগৈ আৰু বিশেষকৈ আমি দেখিবলৈ পাইছিলোঁ যেতিয়া চন্দ্ৰযান 3 সফলভাৱে উৎক্ষেপণ কৰি বা সফলভাৱে অৱতৰণ কৰাৰ পিছতো কিন্তু পাকিস্তানৰ পৰা বিভিন্ন ধৰণৰ তেওঁলোকে প্ৰশংসা কৰাও দেখিবলৈ পোৱা গৈছিল আমি এটা ভিডিঅ' দেখুৱাইছিলোঁ য'ত দুগৰাকী এংকৰ টিভি এংকৰে তেওঁলোকে নিজৰ মনৰ ভাৱ তেওঁলোকে খোলাকৈ প্ৰকাশ কৰিছিল যে ভাৰত ক'ত গৈ পালেগৈ আৰু আমি ক'ত আছোঁ গতিকে নিজক লৈ নিজৰ অৱস্থাক লৈ নিজৰ পৰিস্থিতি নিজৰ পৰিবেশক লৈ তেওঁলোক ক্ষোভিত হৈ পৰিছে এতিয়া এই যে G20 বিষয় লয় যেহেতু ভাৰতে G20 সফলভাৱে অতি দক্ষতাৰে সভাপতিত্ব কৰিলে গতিকে এতিয়া আৰু বেছি চৰ্চা লাভ কৰিছে ভাৰতে ভাৰতে এইবেলি যি দিল্লী ঘোষণা পত্ৰত যিখিনি সন্নিৱিষ্ট হ'ল আমি কিছু আভাস এটা দিব বিচাৰিছোঁ আনকি পাকিস্তানৰ বিশেষজ্ঞসকলে কৈছে যে এতিয়া নৰেন্দ্ৰ মোদীক লৈও কোনোৱে PhD কৰিব পাৰিব গতিকে তেওঁলোকে এনেধৰণে কথা পাতিছে যে এগৰাকী চাহ বিক্ৰেতা প্ৰধানমন্ত্ৰী হৈ কিমান সফলতাৰ শিখৰত উপনীত হ'ব পাৰিছে এখন দেশক কেনেধৰণে সফলতাৰ প্ৰত্যেকটো যেন জখলা বগাই যাব পাৰিছে ভাৰত আজি ক'ৰ পৰা ক'ত পাইছেগৈ এনেধৰণে তেওঁলোকে কিছু কথা পতা দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ মতসমূহ তেওঁলোকে বিনিময় কৰিছে আমি এইখিনিতে উল্লেখ কৰিছোঁ যে অতি দক্ষতাৰে সফলতাৰে যিহেতু G20ৰ সভাপতিত্ব কৰা তেনেধৰণে এতিয়া চৰ্চা লাভ কৰিছে আৰু তাৰোপৰি এইখিনিতে আন এটা কথাও উল্লেখ কৰিব পাৰি যে G20 শিখৰ সন্মিলনত নতুন দিল্লী ঘোষণা পত্ৰৰ কথা যিহেতু আমি ক'ব বিচাৰিছোঁ গতিকে নতুন দিল্লী ঘোষণা পত্ৰৰ ক্ষেত্ৰত সকলো সদস্য ৰাষ্ট্ৰৰে সহমতি আদায় কৰি ভাৰতে নিজৰ দক্ষতাক পুনৰবাৰ প্ৰমাণ কৰিলে আৰু G20 আমি যদি সেই পৰিৱেশটোৰ কথা বৰ্ণনা কৰোঁ বৰ্ণনা টিট আছিলে দেখিবলৈ পোৱা গৈছিলে যে কিমান প্ৰতিনিধিসকল যেতিয়া আহি উপস্থিত হৈছিলে জ' বিডেন যেতিয়া উপস্থিত হৈছিলে প্ৰত্যেকৰ মুখত হাঁহি আছিলে এটা যে সফল পৰিক্ৰমা পাৰ হৈছে সেয়া তেওঁলোকক দেখিলে বুজিব পাৰি ভাৰতৰ যি আতিথ্য আছিলে সেয়া আচলতে প্ৰশংসাৰে ভাষাৰে যেন শেষ নহ'ব এনেকুৱা ধৰণে ভাৰতে আতিথ্য দিছিল তাৰোপৰি যিহেতু ভাৰতে নিজৰ দক্ষতাক প্ৰমাণ কৰিছে ভাৰতে চীনৰ BRI প্ৰকল্পক প্ৰত্যাহ্বান জনাবলৈ ভাৰত মধ্যপ্ৰাচ্য ইউৰোপ অৰ্থনৈতিক কৰিডৰ প্ৰকল্পৰো আনকি সফলতাৰে ঘোষণা কৰিলে তাৰোপৰি চীনক ৰুধিবৰ বাবে যিহেতু প্ৰতিৰক্ষা চুক্তিত স্বাক্ষৰ কৰা হ'ল গতিকে সেই সন্দৰ্ভতো ইতিমধ্যে আমি কৈছোঁ ভাৰতৰ G20 শিখৰ সন্মিলনক লৈ যেনেধৰণে এতিয়া ব্যাপক চৰ্চা লাভ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীৰ অনুৰাগী হৈ পৰিছে বিশেষকৈ পাকিস্তানী হৈ পৰিছে প্ৰধানমন্ত্ৰীগৰাকীৰ অনুৰাগী তেওঁলোকে কৈছে যে আমি মই পুনৰ এবাৰ এইখিনিতে কৈ দিছোঁ যে তেওঁলোকে কৈছে এগৰাকী চাহ বিক্ৰেতা প্ৰধানমন্ত্ৰী হৈ ভাৰত আজি কেনেকুৱা ধৰণৰ দক্ষতাৰে ভাৰতক লৈ গৈছে আগবঢ়াই নিছে সফলতাৰে আগবঢ়াই নিব পাৰিছে কিন্তু পাকিস্তানৰ কেইজনমান বিশেষজ্ঞই আৰু এখোজ আগুৱাই গৈ ক'লে যে মোদীৰ সবল আৰু সাহসী নেতৃত্বক লৈ এতিয়া কোনোবাই PhDও কৰিব পাৰে এনেধৰণে প্ৰশংসাৰে উপচাই পেলাইছে এতিয়া পাকিস্তানেও তেওঁলোকে তেনেধৰণে কৈছে পাকিস্তানৰ বিশেষজ্ঞ সাজিদ তাৰাৰে ইউটিউব চেনেলত এটা তেওঁ সাক্ষাৎকাৰ দিছিল তাত তেওঁ কৈছিলে যে যিধৰণে মোদী চাহাবে হিন্দুস্তানৰ G20 সফল আয়োজন কৰি দেখুৱাইছে ই গোটেই বিশ্বতে তেওঁৰ সন্মান আৰু বৃদ্ধি কৰিছে গতিকে চন্দ্ৰযান 3ৰ পিছত G20 গতিকে পাকিস্তানৰ নিশ্চয় চকু এইখিনিতে তেওঁলোকৰ মেল খাই গৈছে আৰু যিসকল তাত বিশেষজ্ঞ আছে বা যিসকলে একাংশ সমালোচনা কৰিছে সেয়া পাছৰ কথা কিন্তু যিসকলে প্ৰশংসা কৰিছে তেওঁলোকে কিন্তু অন্তৰৰ পৰা প্ৰশংসা কৰিছে তাৰোপৰি পাকিস্তানৰ আন আন সাধাৰণ লোকেও মন্তব্য কৰিছে যে ভাৰতৰ দৰে G20 সন্মিলনৰ সফল আয়োজন কৰিবলৈ তেওঁলোকৰ দেশৰ কোনো যোগ্যতাই নাই প্ৰায় একেধৰণৰ মন্তব্য তেওঁলোকে তেতিয়াও কৰিছিল একাংশ লোকে যে চন্দ্ৰযান 3 যেতিয়া সফলভাৱে অৱতৰণ কৰিছিল একাংশ লোকে প্ৰায় তেনেধৰণে কৈছিলে গতিকে ইয়াতো তেওঁলোকে কৈছে যে G20 সন্মিলনৰ সফল আয়োজন কৰিবলৈ তেওঁলোকৰ দেশৰ কোনো যোগ্যতা নাই ভাৰতক বিশ্বই বিশ্বাস কৰে কিন্তু তেওঁলোকৰ পাকিস্তানক কোনেও বিশ্বাস নকৰে সাধাৰণ ৰাইজে সেই মন্তব্য কৰিছে যে ভাৰতক বিশ্বাস কৰে কিন্তু তেওঁলোকৰ পাকিস্তানক কোনেও বিশ্বাস নকৰে আমি এইখিনিতে পুনৰ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ যে এই যি আচলতে G20 হ'ল তাত সফলতাৰ যিখিনি কথা আমি ইতিমধ্যে বৰ্ণনা কৰিছোঁ তাৰ ভিতৰত বহুখিনি দিশ ইতিমধ্যে কোৱা হৈছে তাৰ ভিতৰত আছিলে মহাৰাষ্ট্ৰৰ ৰিফাইনেৰী স্থাপনত $100 বিলিয়ন চৌদি আৰৱে বিনিয়োগ কৰিব গতিকে এয়া আছিল এটা অত্যন্ত ভাল খবৰ এনেকুৱা বহু ভাল খবৰ এইবাৰ G20 যিহেতু আমি পাইছোঁ ভাৰতৰ প্ৰায় ইউৰোপলৈ যি কৰিডৰ নিৰ্মাণৰ কথা ঘোষণা কৰা হৈছে তাত আনকি চৌদি আৰৱে সহায় কৰিব তাৰোপৰি যিহেতু G20 প্ৰসংগ আমি কৈছোঁ পাকিস্তানৰ প্ৰশংসাৰ কথা আমি কৈছোঁ গতিকে G20ত দেখিবলৈ পোৱা গৈছিলে যিসকল প্ৰতিনিধি আহিছিলে তাৰ ভিতৰত আমি যদি কওঁ যে আমি ঋষি সুনাংকৰ কথাই যদি কওঁ বা আমি যদি জো বাইডেনৰ কথাই কওঁ তেওঁলোকেও ভাৰতলৈ আহি তেওঁলোকৰ অনুভৱখিনি তেওঁলোকে ব্যক্ত কৰিছে
আছিল আৰু কেখনমান আমি চেষ্টা কৰিম জনাবৰ বাবে যে তেওঁ কেখনমান খুব চকু পৰা বা দৃষ্টি আকৰ্ষণ কৰা ফটোগ্ৰাফছো আছে গতিকে সেয়াও আমি দিবলৈ চেষ্টা কৰিম আনকি এগৰাকী তাত দেখিবলৈ পোৱা গৈছিলে যে তেওঁলোকে আহি ভাৰতৰ যি খাদ্যৰ সোৱাদ তেওঁলোকে লৈছিলে আৰু তাতো তেওঁলোকে যথেষ্ট সন্মুখিত হৈ পৰিছিল কিন্তু যিয়ে নহওক জি টুৱেণ্টি সফলভাৱে অতি দক্ষভাৱে সমাপন হ'ল আৰু তাকে লৈ আমাৰ যিটো বিষয়টো আছিলে যে চুবুৰীয়া শত্ৰু ৰাষ্ট্ৰ দেশখনে কেনেকুৱা ধৰণে মন্তব্য কৰিব গতিকে পাকিস্তানে কেনেকুৱা ধৰণে মন্তব্য কৰিছে সেয়া আমি শুনাইছোৱে তেওঁলোকে যিখিনি সাধাৰণ ৰাইজ তেওঁলোকে কৈছে আমাৰ যোগ্যতাই নে আৰু বিশেষজ্ঞসকলে কৈছে যে প্ৰধানমন্ত্ৰীগৰাকীৰ ওপৰত কোনোবাই পি এইচ ডি কৰিলেও কৰিব পাৰে আৰু ইয়াৰে সৈতে প্ৰতিবেদনৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।